Hello guys, আজি ভিডিওটো ব্লগ নহয় বাৰু আৰু আপোনালোকে গম পাইছে মই চেন্নাইত আছো পাপা লগত পাপা অকমান গাটো বেয়া আছে অসুস্থ আৰু অলপ মানে বহুত ভালেখিনি বেয়া আৰু মেজৰ অপাৰেশ্যন আছে আৰু কিহৰ কাৰণে এনেকুৱা হ'ল এটো নিজে হোৱা বেমাৰো নহয় বা কৰি লোৱাও নহয় বেলেগৰ ভুলৰ কাৰণে এটো হ'ল তাকে আপোনালোকে ভাবিব ন মই কোৱাও নাই কিহৰ অপাৰেশ্যন হেতনে ভাবিছো ভিডিওটো ভালকে কৈ দিম গোটেইখিনি কথা আজি আৰু পাপাৰ আপোনালোকে গম পায় মোৰ ভিডিঅ' চালে গম পাব যিসকলে গম নাপায় যে গোল ব্লাডাৰ ষ্টনৰ অপাৰেশ্যন কৰিছিলে চাৰ্জাৰী কৰিছিলে আৰু মই সেয়া ব্লগ দিয়া আছে চাব পাৰিব আপোনালোকে আৰু সেইটো কৰিছিলে জি এম চিত আৰু তেতিয়া ইও আছিলে তাতে মই মা আৰু ইয়ে আছিলে আৰু গোল ব্লাডাৰ কৰিলে ধুনীয়াকৈ হৈ গ'ল অপাৰেশ্যন ধুনীয়াকৈ হ'ল আগষ্টত হৈছিলে আগষ্টত হৈছিলে ধুনীয়াকৈ হৈ গ'ল ডক্টৰে ক'লে চব ঠিকে আছে নৰ্মেল ন লেপ্ৰস্কপি কৰিছিলে তিনিদিন থকাৰ পিছত আমাৰ ৰিলিজ দিলে হ'ল নাই ৰিলিজ দিলে ধুনীয়াকৈ সুস্থ আহিব পাৰিলে খাব কৰিব মানে অলপ চলপ আৰু পাৰিছে তাৰপিছত আমি ঘৰত আহিলোঁ তাৰপিছত 10 দিনমানৰ পাছত আকৌ চেকআপত মাতিছিলে তেতিয়াও আমি গ'লোঁ তেতিয়াও ডক্টৰে চালে চাই ক'লে যে নাই ভালেই আছে তেখেত একদম একো প্ৰব্লেম নাই চব মানে তেতিয়া ঠিকে আছে বাৰু আমাৰো মানে ভালেই লাগিছে আৰু চব ঠিকে আছে খালি খোৱাটো অলপে খাইছিলে বাৰু অপাৰেশ্যন কৰাৰ পাছত তাৰপিছত লাহে লাহে কি হ'ল খাবলৈ একদমেই নোৱাৰা হৈ গ'ল মানে মন নাযায় খাবলৈ গোন্ধ পায় বমি বমি ফিল হয় কিন্তু বমি নহয় বমি বমি ফিল হয় তাৰপাছত পাপাই আকৌ ভাবিলে যে ইমান এনেকুৱা প্ৰব্লেম হৈ আছে আৰু পাপাই নিজে ফিল কৰিছে পেটত যে কিবা এনেকুৱা প্ৰব্লেম হৈ আছে সেইকাৰণে ভাবিলে পেটত কিবা ৰখি গ'ল নেকি চাগে সেইটো কাৰণে আকৌ টেষ্ট কৰিবলৈ আকৌ আহিলে জি এম চিত তেতিয়া মই ভিডিঅ' বনোৱা নাই কিন্তু আগৰ চাৰ্জাৰী গোটেই ভিডিঅ' বনোৱা আছে তাৰপাছতে ইয়াত আহি টেষ্ট কৰিলে বহুত টেষ্ট কৰিছে কিবা কিবি তাৰপিছত জি এম চিত তাৰপিছতে সেইদিনাখন খালি এম আৰ আইটো কৰিব থাকি গ'ল বাকী চববোৰ নৰ্মেলেই আহিছে যিমান আল্ট্ৰাচাউণ্ড ব্লাড কিবা নৰ্মেল তাৰপিছত এম আৰ আইটো কৰিবলৈ 3 দিনমানৰ পাছত আহিলোঁ সেইবাৰ মই আহিছোঁ পাপা আহিছোঁ তেতিয়াও মই ভিডিঅ' নাই বনোৱা তাৰপিছত এম আৰ আইটো কৰিব তাৰপিছত ক'লে যে 19 তাৰিখে কৰিব পাৰিব বুলি তাৰপিছত নৱেম্বৰ 19 তাৰিখে তাৰপিছত নৱেম্বৰ 19 তাৰিখলৈ বহুত দেৰি হৈ যাবগৈ তাৰপিছত পাপা মানে অশান্তি পাই গৈছে ভাত খাব পৰা নাই আগষ্টতে কৰে আগষ্ট কেইদিনমানহে অকণমান খালে তাৰপিছৰ পৰা একদমেই নোৱাৰা হৈ গ'লগৈ আগষ্টৰ পৰা একদম নৱেম্বৰ সেইটো কৈ আছোঁ সেইটোৱে কৈ আছোঁ তাৰপিছতে হেৰি নৱেম্বৰ 19 তাৰিখে কৰিম বুলি ক'লে কিন্তু পাপা ৰখিব নোৱাৰিলে মই সেই গোৱালপাৰাত যোৱা আগত আগৰ তাৰপিছতে এম আৰ আইটো কৰিলে প্ৰাইভেট এখনতে কৰিছোঁ ৰাজগড়ত তাৰপিছতে তাতেও ইভিনিং তুমি ৰিপৰ্টটো লৈছা তাৰপিছত ডক্টৰক দেখালে তাতেও এম আৰ আই নৰ্মেল ওলোৱা বুলি কৈছে আৰু তাৰপিছতে ক'লে যে আপোনাৰ আকৌ বেলেগ এটা টেষ্ট কৰিব লাগিব সেইটোতো একো ধৰা পৰা নাই তাৰপিছতে বেলেগ এটা টেষ্ট কৰিব লাগিব আপুনি আহিব বুলি কৈছে সেইটো মাতিছিলে হেৰি মই গোৱালপাৰা যেতিয়া আছিলোঁ 5 তাৰিখ মানে তেতিয়া মাতিছিলে তাৰপিছত সেইটো মই জানো কিন্তু চব নৰ্মেল আহিছে ৰিপৰ্ট সেইটো কাৰণে ময়ো লগৰবোৰৰ লগত আগতে যোৱা কথা আছিলেতো সেইটো কাৰণে গুচি গ'লোঁ মাহঁতেও কৈছে যা আৰু ফুৰি আহিবি আৰু ভবা নাই ইমান এনেকুৱা যে হ'ব তাৰপিছত তাতে মই গ'লোঁ তাৰপিছত ভাবিছোঁ টেষ্ট কৰিবহে মাতিছে ন টেষ্ট কৰিব যেতিয়া আহিলে দাদাৰ লগত আহিছে ভাবিছে এনেও টেষ্ট এটা কৰিব লাগিব নৰ্মেল আৰু সেইটো কাৰণে দাদাৰ লগত আহিছে আহোঁতে কি কৰিলে ডক্টৰে এডমিট কৰাই দিলে ন সেইখিনি মই ইমান ভালকৈ নাজানো কাৰণ মই নাছিলোঁৱে মানে ইয়াত কি আছিলে ৰাতিপুৱা আহি পালে এডমিট কৰালে এডমিট কৰা এডমিট মানে কি এডমিট কৰাওঁ বুলি গম পোৱা নাছিলে এডমিট কৰালে এডমিট কৰাই পেলাই কিবা কিবি টেষ্ট কৰালে ব্লাডৰ কিবা কিবি গুৱাহাটী এখন জি এম চি ছুপাৰ স্পেচিয়েলিট এখনত ৰাখিছিলে আৰু টেষ্টবিলাক পুৰণাখনত কৰাইছিলে গুৱাহাটী মেডিকেল কলেজ তাতে এইবোৰ টেষ্ট চেষ্ট কৰালে ইভিনিং ৰিপৰ্ট দিলে ৰিপৰ্ট চাই পেলাই ডক্টৰক সুধিলোঁ মানে একদম মেইন ডক্টৰজন হয় তাতে থাকে নহয় ৱাৰ্ডত ৱাৰ্ডত ৰাখিছিলে ৱাৰ্ডৰ যোনজন তাতে ডক্টৰ চোৱা চিতা কৰে পেচেণ্টবিলাক তেওঁক সুধিলোঁ কি প্ৰব্লেম হৈছে একো নাই বুলি ক'লে ঠিকে আছে বুলি কৈছে কিন্তু পিছদিনা কিবা দুখন পিছদিনা হেৰি কৰিলে এই ৰাতিপুৱা মানে তেওঁক পেচেণ্ট মানে খুৰাক লৈ গ'ল লৈ পেলাই হেৰি কৰিলে এইটো কিবা এনেষ্টেছিয়া দিলে পাঁচ ঘণ্টা ছয় ঘণ্টাৰ পিছত
তাৰপিছত এই আহিলে পাঁচ ছয় ঘণ্টাৰ পিছত আহিছে শুই আছে টোপনি আৰু গম নাপায় আৰু একো তাৰপিছত এই ডক্টৰক তথাপি ডক্টৰক মই আজিলৈকে যোনজন ডক্টৰে কৰিছে সেইজনক লগেই নাপালোঁ ডক্টৰ এজন আমিও দেখা নাই খালি সেইজনৰ মানে এচিষ্টেণ্ট হ'ব পাৰে সেইবোৰ আহি থাকে হ'বলৈ থাকে মেইন ডক্টৰ লগ পোৱা নাই মেইন ডক্টৰ লগেই নাপালোঁ খালি পাপাৰ লগতহে ফোনতে কিবা প্ৰব্লেম হ'লে ফোনত কথা পাতে নেকি তাৰপিছত হেৰি কৰিলে এন এছ চি তাৰপিছত পিছত গম পালোঁ মানে মানে দুদিনটো মানে এন এছ চি চিয়ে দিছে তাৰ আৰু একদিন ৰাখিছে মানে তাৰ পিছদিনাই ৰিলিজ দিছে তাৰপিছত হেৰি পিছদিনা তাৰপিছত কিবা পিছদিনা মানে যোনদিনা এন এছ চি চিয়ে দিয়া নহয় তাৰ নেক্সট দিনা গম পালোঁ যে তেওঁৰ পেটত পাইপ এডাল সোমাই থোৱা বুলি গম পালোঁ আৰু পাইপ এডাল তাৰপিছতে হেৰি ক'লে সেই ৰিপৰ্টটোত মানে ক'লে যে পাথৰ এটা আছে বুলি পাথৰ এটা আছে বুলি ক'লে যে পাথৰ এটা ৰখি গ'ল যেতিয়া মানে গোলব্লাডাৰ অপাৰেশ্যন কৰিছিলে তেতিয়া মানে পাথৰ এটা ৰখি গ'ল বুলি কৈছে তাৰপিছত সেইটো কথা গম পাই তাৰপিছত উলিয়াইতো দিবই লাগিব পাথৰ এটা ৰখিছে যেতিয়া সেইটো কাৰণে ক'লে আৰু কৰি দিয়ক আৰু উলিয়াই দিয়ক বুলি ক'লে তাৰপিছত গমেই নাপায় আমাৰ তাৰপিছতে আমাৰ ঘৰৰ ওচৰ বৰমাৰ ল'ৰাটো আহিছে বস্তু চস্তু লৈ মানে এডমিট হৈছে ন একো বস্তুৱে নাই তাৰপিছত ময়ো ৰুমত নাই মোৰ ৰুমত থাকিবলৈ কোনো তাৰপিছত ইহঁতৰ ঘৰত দাদাহঁত থাকিলে তাৰ পিছদিনাখন হে মা আহিছে ন অপাৰেশ্যন হৈ গ'ল আৰু তাৰপিছত মা অপাৰেশ্যন বুলি নহয় এনেস্থেছিয়া দিছে আৰু অপাৰেশ্যন কৰিছে কি কৰিছে গম নাপাওঁ অপাৰেশ্যন কৰিলেহে পাথৰ উলিয়াব পাৰিব আমাকতো কৈছে ন অপাৰেশ্যন কৰিছোঁ পাথৰটো ওলাই গ'ল এতিয়া টেনচন নাই খালি পাইপ এডাল ভৰাই থৈ দিছে তিনিমাহৰ পিছত তিনিমাহৰ পিছত আৰু পাইপডাল পিছত গম পাইছোঁ যে কিবা বোলে ইনফেকশ্যন নহ'বলে কিডনিত আৰু বোলে পাথৰ থাকিলে মানে পাইপডালত ৰখি যায় বুলি কৈছে আৰু ইমান নাজানো সেইবোৰ তাৰপিছত সেই তিনিমাহৰ পাছত ওলোৱা পাইপডাল তাৰপিছতে কি হ'ল পাপা ঘৰ গ'লগৈ আৰু ৰিলিজ দিছে মই যোনদিনাখন গোৱালপাৰাৰ পৰা আহিছোঁ আহিব ওলাইছোঁ মানে গুৱাহাটী সেইদিনাখন মোক কৈছে যে পাপাৰ অপাৰেশ্যন হ'ল পাথৰ এটা ৰখিলে যে পাথৰটো উলিয়াই দিলোঁ এতিয়া টেনচন নাই মই একো গমেই নাপাওঁ ইও কোৱা নাই ইয়াকো মাহঁতে কৈ থৈ দিছে তাই ফুৰিব গৈছে ক'ব নালাগে মন চন বেয়া লাগিব ইও কোৱা নাই মাহঁতেও কোৱা নাই তাৰপিছত মই আহিব ওলোৱা দিনাখন গম পাইছোঁ আৰু যেতিয়া কৈছে কৈছে যে পাথৰ উলিয়াই দিছে এতিয়া ভাল নৰ্মেল ভালেই পাইছোঁ বাৰু শুনি যে পাথৰ এটা আছিলে ভালেই হ'ল উলিয়াই দিলে তাৰপিছত ঘৰ গ'ল ঘৰ গৈ প্ৰথম দিনাখন ঠিকেই আছে ছেকেণ্ড দিনাখনো অকণমান ঠিকেই আছে তাৰপিছত আৰু একেবাৰে খাব নোৱাৰা হৈ গ'লগৈ আৰু গোন্ধ পায় আমি খালেও গোন্ধ পায় আৰু মায়ে যদি সেইটো মানে যোনে নেক্সটটো হোৱাৰ পিছৰ পৰা আৰু বেছি মানে খাব নোৱাৰা হৈ গ'লগৈ তাৰপিছত মায়ে বনালেও মানে পাকঘৰত বনাই থাকিলোঁ ইফালে পাপাক গোন্ধত থাকিব নোৱাৰে আমি খালে দৰ্জা চৰ্জা বন্ধ কৰি পাপাক ৰুমত থৈ দিওঁ ভিতৰত তাৰপিছত গ'ল তাৰপিছত যোৱাৰ পিছত বেছি খাব নোৱাৰি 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 দুৰ্বল হৈ গ'ল দুৰ্বল হৈ খীণাই কৰি আৰু পাপাক দেখিছে নহয় আগতে কিমান আছিলে ন স্বাস্থ্যটো বহুত ভালেই আছিলে এতিয়া একদম অৱস্থা নাই ক্ষীণ চীণ হৈ একদম খাব নোৱাৰে মানে চবতে মানে ব্লাডৰ এনেকুৱা গোন্ধ নিচিনা পায় এনেকুৱা তাৰপিছতে পাপাই নিজে ভাবিলে যে নাই মই চেন্নাইত গুচি অহাতে ভাল হ'ব বুলি ভাবিলে তাৰপিছত ঘপককৈ মানে চেন্নাইত ভাবিছে দিনত ভাবিছে ৰাতি টিকেট বুক কৰিছে আৰু ইও গম নাপায় ইয়াক খালি মই কৈছিলোঁ পাপা চাগে চেন্নাই যাব নেকি তোমাৰ লগতে কিন্তু সি নাজানে যে মানে পিছদিনাখনেই যাব লাগিব বুলি সিও গম নাপায় তাৰপিছত ইয়াৰ নামত কাটিয়ে দিলে পাপাই মানে পাপা ৰখিব পৰা নাই নিজৰ গাটো মানে গম পাইছে ন বহুত বেয়া হৈ গৈছে বুলি খাব কৰিব পৰা নাই আৰু সেই পিছদিনাখন মানে ইয়াক তাৰপিছত ৰাতি কৈছোঁ তাৰ পিছদিনাখন মানে আমাৰ কেইটা 4:30 আছিলে ন ৰাতিপুৱা ফ্লাইট তাৰপিছত আমি ঘৰৰ পৰা 3:00 ওলাইছোঁ 3:00 আহিব ওলাওঁতে পাপা লেট্ৰিন লাগিলে লেট্ৰিন কৰিব গ'ল আৰু লেট্ৰিন কৰিব যাওঁতে তাৰ আগতেও হৈছিলে পাপা এদিন হেৰি লেট্ৰিনটো মানে ভাল নহয় ক'লা ক'লা হয় তাৰপিছত এদিন একদম গোন্ধ পায় মানে আমি ভাত খাই থাকোঁতে গৈ একদম বমি নিচিনা হৈছে মায়ে ইফালে পিঠিত এনেকৈ এনেকৈ কৰি দিয়ে যে যাওঁতে এনেকৈ ব্লাডৰ নিচিনা ওলোৱা দেখিছে মায়ে আৰু সেইখিনি ব্লাডৰ নিচিনা ওলাই যোৱা দেখিছে বমি কৰিছে সেইদিনাখনে আৰু বেছি বমিও কৰা নাই তাৰপাছতে ৰাতিপুৱা সেই আহিব ওলোৱা দিনাখন এয়াৰপৰ্ট তাৰপিছত লেট্ৰিন কৰোঁতে পাইপডাল কি হ'ল ওলাই গ'ল যিডাল লেট্ৰিন কৰোঁতে ওলাই গ'লগৈ যিডাল 3 মাহৰ পিছত ওলোৱা কথা আছিলে সেইটো কি এসপ্তাহ হৈছে আৰু যেন তেন এসপ্তাহ হৈছে এসপ্তাহত নিজে ওলাই গ'লগৈ তাৰপিছত আৰু ভয় লাগিছে তেতিয়া তাৰপিছতে যিয়ে নহওক এতিয়া চেন্নাইত আহিলে ভাল হ'ব বুলি সেইটো আশা লৈ পঠিয়াইছোঁ আৰু কিন্তু ভয়ো লাগিছে পাইপ ওলাই গৈছে তেনেকৈ পেটৰ পৰা তাৰপিছত ভাবিছোঁ আমি ভগৱানে যে ঠিকেই কৈছে আকৌ ইয়াত অহা হৈও এনেই পাইপ ওলাব আকৌ অপাৰেশ্যন এটা কৰিব লগা হ'ল তাৰপিছত গ'ল ইয়াৰ লগত আহিলে চেন্নাই আহি তাৰপিছত পিছৰখিনি মই অহা নাই বাৰু তেতিয়ালৈ চেন্নাই আহি পালোঁ 9 তাৰিখে আহি পাইছোঁ আমি নৱেম্বৰৰ 9 তাৰিখে আহি পাইছোঁ আহি পাই সেইদিনা যোনদিনা আহি পাইছোঁ আমি সেইদিনাই ডক্টৰক দেখাইছোঁ ডক্টৰে দেখাই টেষ্ট কৰিব দিলে নেক্সট দিনা তাৰপিছত ৰিপৰ্ট দেখালোঁ আৰু টেষ্ট কৰোঁ বহুতখিনি টেষ্ট কৰিব দিছে দেই আৰু 10-12 বেছি হ'ব 15টামান টেষ্ট কৰিব দিছে নেক্সট দিনা দেখালোঁ 10 তাৰিখৰ দিনা দেখালোঁ দেখাই পেলাই ডক্টৰে চাই ক'লে আৰু অপাৰেশ্যন কৰিব লাগিব বুলি ক'লে মানে চাৰ্জাৰী মানে কি
কিন্তু যোনদিনা 9 তারিখে আহিছিল ডক্টৰক আমাৰ গুৱাহাটী ৰিপৰ্টখিনি দেখাইছিল মেডিকেল গুৱাহাটী মেডিকেল কলেজৰ যোনখিনি ৰিপৰ্টখিনি দেখাইছিল ডক্টৰে চাই মানে এমআৰআই ৰিপৰ্ট কি কি ঢে কৰিছিল ইয়াটো গুৱাহাটীৰ তো ডক্টৰে চাই হাঁহিছে মানে হাঁহি হাঁহা মানে ৰিপৰ্টখিনি চাই একো বুজি পোৱা নাই বুলি কৈছে কি লিখিছে বুজি পোৱা নাই ধৰিব পৰা নাই বোলে ৰিপৰ্টখিনি কি তেওঁলোকে কি ভিত্তিত কি লিখিছে একো বুজি পোৱা নাই তাৰপিছত তেখেতক কলো বোলো ৰাতিপুৱা আজি আহোঁতে বোলো পাইখানাৰ লগত পাইপডাল ওলাই গ'ল যোনডাল পাইপ মানে এমাহ তিনি মাহৰ পিছত লোৱা কথা আছিলে ডক্টৰে হাঁহিছে ডক্টৰে কৈছে বোলে ইমান বছৰ এক্সপিৰিয়েঞ্চ হ'ল আজিলৈকে এনেকুৱা বোলে কথা শুনা নাই বোলে আৰু বোলে হাঁহিছে আৰু ডক্টৰে তাৰপিছত নেক্সট দিনা টেষ্টখিনি কৰাব আমাক মানে যোনদিনা গৈ পাইছে সেইদিনা টেষ্ট কৰাব দিলে নেক্সট দিনা টেষ্ট কৰালোঁ ইভিনিং মৰ্ণিং আহি পাইছোঁ ইভিনিং এটা লগালগ টেষ্ট কৰালে সাতটামান বজাত তাৰ নেক্সট দিনা বাকীখিনি টেষ্ট কৰিছোঁ ৰাতিপুৱা পাইছোঁ তাৰ নেক্সট দিনা পাইছোঁ 10 তাৰিখৰ দিনা হেৰি কৰিছোঁ গোটেইখিনি টেষ্ট কৰিছোঁ 11 তাৰিখৰ দিনা ৰিপৰ্ট দিছে দিনত ইভিনিং তিনিটামান বজাত ডক্টৰ চেম্বাৰ দিছে এপ'লো হস্পিটেল আছিল এপ'লো হস্পিটেলত তাৰপিছত ডক্টৰে চাই ক'লে ক'লে বোলে চাৰ্জাৰী কৰিব লাগিব চাৰ্জাৰী কৰিব লাগে বুলি ক'লে চাৰ্জাৰী মানে কি হ'ল তাৰপিছত সুধিলোঁ ৰিপৰ্ট এম আৰ আই ৰিপৰ্টত ওলাইছে দেই আচল যোনখিনি বেমাৰটো কি তাৰপিছত ডক্টৰে ক'লে কিবা মানে যোনখিনি মানে দেখুৱাইছে আৰু এম আৰ আই ৰিপৰ্টত যে অলপ গেপ হৈ গৈছে সেই গেপটো এনেকৈ টানি আনি চিলাই দিম বুলি কৈছে যেতিয়া ঘৰত খবৰটো পাইছোঁ কেনেকুৱা মানে লাগিছে তাৰপিছত সেই 11 তাৰিখে আমি গম পাইছোঁ 4টামানত আৰু ৰাতিয়ে মই টিকেট বুক কৰিছোঁ পিছদিনাখন মই আহি গৈছোঁ মানে 11 তাৰিখে আমি ইয়াত যোনখিনি জেগাত আছিল তাৰ পৰা গৈ আমি ডাইৰেক্ট হস্পিটেললৈ এডমিটেই হ'লোঁ 11 তাৰিখে ময়ো আহিছোঁ এনেকৈ ৰাতি অকলে আহিছোঁ তেতিয়া ভবা নাই ভয়ো 11 তাৰিখ দেওবাৰ আছিলে ৰবিবাৰ আছিল ন ৰবিবাৰ মঙলবাৰে অপাৰেশ্যন কৰিছে তাৰপিছত ময়ো আহি গৈছোঁ আৰু ফাৰ্ষ্ট টাইম আহিছোঁ অকলে আৰু ভাবিছোঁ আৰু নাই পাপাৰ ওচৰত যাব লাগে ঠিক হ'ব লাগে আৰু টকা পইচাটো মেইন কথা নহয় ন মানুহজন ঠিক হ'ব লাগে সেইটো কাৰণে মানে একো চোৱাই নাই ভবাই নাই ডাইৰেক্ট কৈছোঁ যে অপাৰেশ্যন কৰিবই লাগিব যেনেকৈ নহওক আৰু তাৰপিছত আহিলোঁ অহাৰ পিছত পিছত আমি ভালকৈ গম পাইছোঁ ন মেইন প্ৰব্লেমটো মানে গুৱাহাটীতে মানে কৰিলে আৰু ভুলটো মানে ডক্টৰে যেতিয়া আমি দেওবাৰে এডমিট হ'লোঁ মঙলবাৰে অপাৰেশ্যন কৰোঁ চাইনো চাৰ্জাৰী ইয়াত ক'লে চাৰ্জাৰী কৰিব লাগিব মঙলবাৰে আমি চাৰ্জাৰী নকৰিলে ভাল নহয় দেওবাৰে এডমিট হৈ মঙলবাৰে হেৰি কৰিলে চাৰ্জাৰী কৰিলে চাৰ্জাৰী কৰোৱাত আৰু লৈ গ'ল ইভিনিং টাইমত লৈ গৈছে 4টামান বজাৰ পৰা হৈছে আৰু তাৰপিছত ডক্টৰ অপাৰেশ্যন চপাৰেশ্যন কৰাৰ পিছত তেওঁ ওলাই আহিছে ওলাই পেলাই তেওঁ মোবাইলৰ ফটোখিনি মানে চাৰ্জাৰী কৰা ফটোখিনি আমাক দেখুৱাইছে কি প্ৰব্লেম আছিল তেতিয়া ক'লে কি তাতে য'ত গল ব্লাডাৰ লেপ্ৰস্কপি অপাৰেশ্যন কৰিছিলে যোনটো আমাৰ খাদ্যনলী আৰু পিত্তনলীডাল থাকে সেইডাল মানে সেই দুডাল বেলেগত চিলাব লাগিছিলে গল ব্লাডাৰটো চাগে ব্লক কৰিব লাগিছিলে কিন্তু ব্লক কৰি দিলে খাদ্যনলীডাল আৰু পিত্তনলীডাল জি এম চিত গুৱাহাটী মেডিকেল কলেজত আমি খাদ্য নহ'লে চলিব নোৱাৰোঁ হয় নাই খাদ্য নাখালে কেনেকৈ চলিম সেইডালে চিলাই খাদ্যনলী আৰু পিত্তনলীডাল আৰু যোনডাল বেয়া বস্তু মানে ওলাই যায় বেয়া বস্তুখিনি ওলাব পৰা নাই ইফালে পাপা খোৱা খাদ্য সেইডালো মানে ব্লক কৰি থৈ দিলে এতিয়া মেইন খাদ্যই হ'ল মানুহৰ এতিয়া খাদ্যটো যদি বন্ধ কৰি দিয়ে সেইটো কাৰণে প্ৰথম কেইদিনে খাব পাৰিলে তাৰপিছত যেতিয়া ব্লক হৈ গ'ল কোনোফালে যাব পৰা নাই বন্ধ কৰি দিছে আৰু যোনডাল পাইপ সেইডালে বন্ধ কৰি দিছে চাওকচোন কি মানে কিমান কেনেকৈ ভুল হেৰি কৰিছে মানুহৰ চাওকচোন এতিয়া চেন্নাই অহাৰ কাৰণেহে খালি কৈছে আৰু যে গল ব্লাডাৰ অপাৰেশ্যনটো ইমান সৰু অপাৰেশ্যন নহয় কৈছে তেওঁ থকা ডক্টৰ লাগে হয়নে অলপ এক্সপিৰিয়েঞ্চ কৈছে তেওঁ যে গল ব্লাডাৰ অপাৰেশ্যনটো বহুত সহজ অপাৰেশ্যন নহয় অপাৰেশ্যন কৰিছে হয়নে বহুত ডাঙৰ মানুহ হয় বহুত এক্সপিৰিয়েঞ্চ কিমান বছৰ বুলি কৈছিলা 40-45 ইয়াৰ এক্সপিৰিয়েঞ্চ আছে গেষ্ট্ৰলজি হয় হয়নে গেষ্ট্ৰলজি হয় তাৰপিছত হৈ গ'ল আৰু ভালে ভালে হৈ গ'ল অপাৰেশ্যন আৰু যোনখন হস্পিটেলত আছিলোঁ তাতে খৰচাটো এইটো আপোনালোক ডাইৰেক্ট কৈ নিদিওঁ সেইটো এটা পেকেজ হিচাপত মানে তাতে মেডিচিন আপোনাৰ যিমান যি আছে ৰুম চুম যত যি খোৱা বোৱা খালী খোৱাটো পেচেণ্টৰ কাৰণে দিয়ে এটেণ্ডেণ্টৰ কাৰণে খোৱাটো নহয় খোৱা পৰ্যন্তলৈকে সেইখিনি পেকেজত সোমাই আছে আৰু এপ'লত হোৱা হয় মানে 7 লাখমান সেনেকুৱা এটা কৰিছোঁ ছয় সাত লাখ তাৰ পৰা অকণমান কমত আমি ইখনত পাইছোঁ এতিয়া নিজে সেইটো গম পাব আৰু মানে চবৰ ক্ষেত্ৰত নহ'ব পাৰে বেলেগ বেলেগ হৈ থাকিব পাৰে এতিয়া আমি আমাৰ
অপারেশন তো লৈছে কি হিমান টকা বেলে হলো বেলে হবো পারে আৰু আমাৰ ইয়াত মানে সহায়ক দাদা নলবাৰিয়ে তেখেতে ইয়াতে মানে কৰে আৰু অসমৰ পৰা নেকি আহিলে মানে হেল্প কৰে মানুহ বহুত প্ৰবলেম হয় ন চিনি না পায় তেখেতে মানে এডক মানে এপোলো ডক্টৰ বৈ লগত এনে চিনাকি আছে সহায় কৰে আৰু কাৰণ ইয়াত মানে কি হয় অলপ ল্যাংগুৱেজ কমিউনিকেশন তো অলপ প্ৰবলেম হৈ যায় মানে বহুতে ইংলিশ তো না জানে হিন্দি তো না জানে বুলিয়ে কব পাৰি আৰু প্ৰায় কিন্তু ইংলিশ তো বহুতে না জানে ইংলিশ না জানিলে আৰু হিন্দি না জানিলে অলপ প্ৰবলেম হৈ যায় অকল তামিল মানে ধৰক আমি তো তামিল বুজি না পাওঁ তামিল তো আমি না জানো ন হেতু অলপ প্ৰবলেম হয় দেখেতে মানে ইয়াত থাকি থাকি মানে তামিল তো পাৰা হৈ গৈছে হয়নে বাৰু হেৰি আমি যোনখন আছো কিন্তু তাৰে যোনখিনি হস্পিটেলিটি বা যোনখিনি নার্সৰ পৰা ধৰি ডক্টৰৰ পৰা ধৰি বিৰাট ভাল মানে বহুত ভাল মানে একো অসুবিধা নাই মানে মানে মাতি দিলে মানে ৰখিব নালাগে আহিয়ে যায় লগালগ বহুত ভাল পাইছো কিন্তু দেই আমাৰ তাত তাৰ তুলনাত মানে ইয়াতে বহুত ভাল তাকে এতিয়া কথাটো হেতু কাৰণে আমি মানে এটো ভিডিঅ' বনোৱা হ'ল যাতে মানে কি কাৰোৰ লগত এনেকুৱা মানে ভুল বা কাৰোবাৰ এনেকুৱা শাস্তি খাব নালাগে এতিয়া শাস্তিয়ে খাবলগীয়া হ'ল দিয়ক শাস্তি হৈছে একো বেমাৰ নাই পাপাৰ মানে আমি জন্ম হোৱা পা আমাৰ ওচৰ গাঁৱৰ মানুহ চবেই ভয় খাই গৈছে মানুহজনৰ একো বেমাৰ নাই দেখা হৈছে চিকিৎসা হোৱাৰ কাৰণে একোৱে নাই জ্বৰ কাহি সামান্য একোৱে নাই পাপাৰ এতিয়া ভুল চিকিৎসা কৰাৰ কাৰণেহে পাপাৰ আজি ইমানখিনি এনেকুৱা হৈছে শাস্তি এনেকুৱা অৱস্থা হ'ল আৰু তাকে যি হওক আমি এইটো ভিডিঅ'টো কাৰণে বনাইছো যাতে আমাৰ হৈছে যাতে বেলেগৰ নহওক সেইখিনি নিজে আৰু অলপ সাৱধানে থকাটো এইটো নহয় যে গুৱাহাটীটো বেয়া বুলি কোৱা নাই আমি গুৱাহাটী বেয়া বুলি কোৱা নাই দেই গুৱাহাটী ডক্তৰ মই বেয়া বুলি কোৱা নাই চাই ল'ব যদি বোলে বহুত ভুল চিকিৎসা হৈছে খালি আমাৰ আমি গোটেই মানে ডক্তৰ বা হস্পিটেল লৈ পেলাই সেইটো মানে কি বেয়া বুলি কোৱা নাই কিন্তু খালি ভুল চিকিৎসা হ'ল আৰু আমাৰ লগত সেইটো যাতে বেলেগৰ লগত নহয় আৰু আৰু নোৱাৰিলে ডক্টৰ এজনে কৈ দিব লাগে হয় নাই এনেকৈ মানুহক মানে হেৰি আৰু টেষ্টবোৰ আৰু আপোনালোককো কৈছোঁ যদি গুৱাহাটীত দেখাওক নেদেখুৱাকৈ নাথাকিব দেখাবই লাগিব চবেইতো চেন্নাই আহিব নোৱাৰে লগতে আহোঁ বুলি ক'লে হয় নাই দেখাওক যদি বোলে ইমান দেখাই আছে টেষ্ট কৰাই আছে বোলে ৰিপৰ্টত একো অহা নাই নৰ্মেল কিন্তু আপোনাৰ গাটো বোলে ভাল লগাই নাই মানে তেতিয়া আপোনালোকে মানে বেছি হেৰি কৰি নাথাকিব আৰু আহি যাব ইয়াত চেন্নাই বুলি নহয় আৰু য'তে পাৰে মানে য'ত ভাল ডক্টৰ আছে তাতে যাব আৰু ইমান ভাবি নাথাকিব নহ'লে এনেকুৱা আমাৰ নিচিনা এতিয়া যেনেকুৱা হৈছে তেনেকুৱা হ'ব আৰু সেইটোৱে আৰু সাৱধান কৰি দিছোঁ আপোনালোকক আমিও আগতে নতুন কথা নহয় আপোনালোকে চাগে পায়ো থাকে ভুল চিকিৎসা গুৱাহাটীত কিমান এইবোৰ শুনিহে আছিলোঁ এতিয়া আমাৰ লগত নিজৰ হৈছে ন এতিয়া নিজে গম পাইছোঁ মানে কেনেকুৱা লাগে আৰু ডক্টৰক বিশ্বাস কৰিহে আমি কওঁ ন অপাৰেশ্যন কৰিব হ'লে বিশ্বাস লওঁ বিশ্বাসত ৰাখোঁ ন যে ডক্টৰে ঠিক কৰি দিব আমাৰ ভাল হ'ব কিন্তু এনেকুৱা যে কৰি দিব মানে চিলাই থৈ দিছে খাদ্যনলী পিত্তনলী এইবোৰতো আৰু ভাবিবই নোৱাৰি ন আৰু তেতিয়া ইমান ধুনীয়াকৈ হৈ গৈছিলে চব ঠিকেই আছিলে সেয়াই আৰু কি হ'ব লগাও আছিলে চাগে সেইটো এটা আছিলে চাগে যিয়ে নহওক আৰু এতিয়া বাৰু ভালেই পাইছে পাপা বহুতখিনি সুস্থ আছে খাবও পাইছে বাৰু অলপ চলপ তেতিয়াতো একদম খাব নোৱাৰে গোন্ধই ল'ব নোৱাৰে এতিয়া বাৰু ঠিকে আছে আৰু কি ক'ম আৰু সেই সিমানখিনিয়ে আছিলে পাপাৰ এয়ে হ'ল আৰু বেলেগৰ ভুলৰ কাৰণে এতিয়া ভাবি আছিলো কিন্তু সময় পোৱা নাই বনাব ভিডিঅ' সময় পোৱা নাই হস্পিটেল সিফাল সিফাল দৌৰা তাতে 16টামান আছে আৰু গোটেই ফটো আৰু ইয়াতে এইটো ভাল লাগিছে অপাৰেশ্যন কৰাৰ পাছত ডক্টৰে মাতি নি আমাক হয়নে ধুনীয়াকৈ ফটোবোৰ দেখাইছে কেনেকৈ অপাৰেশ্যন কৰিছে ক'ত কাটিছে ক'ত চিলাইছে আৰু গুৱাহাটীত ক'ত মিষ্টেক কৰিলে চববোৰ আমাক ধুনীয়াকৈ দেখাই দিছে সেইটো ভাল লাগিছে কিন্তু আমাৰ তাতে এইবোৰ দিব তোমাৰ মাতি নি এনেকৈ বুজাই দিব ফটোৰে আমাৰ পাপাৰ যে পেট ফালিছে গোটেই আমি দেখিছোঁ নিজে মোৰতো দেখি কিবা লাগিছে ই বাৰু ভালকৈ চাইছে ই বুজি লৈছে সেয়াই আৰু আপোনালোকেও ভালকৈ হেৰি কৰিব আৰু কিন্তু বেয়া বুলি কোৱা নাই ক'তো আমাৰ তাতেও ভালেই আছে বাৰু ইমান দিনটো দেখাই আছে সাৱধানৰ কাৰণেহে ভিডিঅ'টো বনাইছো সেইটো কাৰণে আৰু বেলেগ কাৰণে নহয় বাৰু আৰু তোমাকো থেংক ইউ ইমানখিনি মানে হেল্প কৰি দিলে নহ'লে কোনেনো আৰু একদম ঘপককৈ ই গমেই নোপোৱাকৈ টিকেট কৰি দিছে পাপাই আৰু ইমান দিন আমাৰ লগত আছে চবৰে কাম থাকে ন আজিকালি দিনত আৰু নোৱাৰে ন এতিয়া সি আহিছে এমাহে হ'ব ইহঁতৰ আৰু ন এমাহ নহয় নৱেম্বৰ মাহটোৱেই হ'বই আৰু ন তাৰিখে আৰু এতিয়া নৱেম্বৰ লাষ্ট হ'ল হ'বই এতিয়া আৰু হ'লেই যোৱালে তো
হব আৰু এটা আপোনালোকে আৰু গম পালে পাপা কি হৈছিল হে আৰু ভিডিওটো এখিনিতে শেষ কৰি দিও বেছি আৰু দীঘল কৰি নাথাকো বহুতখিনি হলে সগে আৰু দীঘল আৰু কাটি কৰি নাথাকো তো আপোনালোকে ভালকে থাকিব আৰু আমিও এটা ভালকে আছো আৰু পাপাও বহুত ভালে আছে তে আজিলে বাই বাই নেক্সট ভিডিওত লগ পাম বাই বাই সি ইউ